গুৱাহাটী লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰত অঘটন। প্ৰচণ্ড বৰষুণৰ ফলত গুৱাহাটী বিমানবন্দৰৰ চিলিং ভাগি পৰে। গুৱাহাটীৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ চিলিঙৰ এটা অংশ দেওবাৰে ধাৰাসাৰ বৰষুণৰ ফলত ভাগি পৰে। এই ঘটনাৰ এটা ভিডিঅ' অনলাইনতো প্ৰকাশ পাইছে, য'ত চিলিঙৰ পৰা ধ্বংসাৱশেষ যাত্ৰীসকলৰ ওপৰত পৰা দেখা গৈছে। ইফালে বিমানবন্দৰৰ কেফেটেৰিয়াৰ চালৰ পৰা পানী লীক হোৱা দেখা গৈছে, যাৰ ফলত বিমানবন্দৰত কিছু সময়ৰ বাবে কাম কাজ বন্ধ কৰি দিয়া হয় আৰু কিছু বিমান সেৱা ডাইভাৰ্ট কৰা হয়। নিউজ ডেস্ক ৰিপৰ্ট, অসম আদিত্য।